আজি আমি আপোনালোকৰ বাবে পনীৰ বাটাৰ মছলাৰ ৰেচিপিটো আগবঢ়াইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। ৰেচিপিটো বনাবৰ বাবে প্ৰয়োজন হোৱা বস্তুবিলাক মই আপোনালোকক কৈ দিছোঁ। এয়া হৈছে আদা ৰচুনৰ পেষ্ট, লগতে তিনিটা কেঁচা জলকীয়া কাটি লৈছোঁ, এয়া ধনিয়া, এয়া হৈছে বিলাহী, তিনিটা বিলাহী পেষ্ট কৰি লৈছোঁ মিক্সিত মাৰি, এয়া জিৰা আৰু ধনিয়া পাউডাৰ মিক্স হৈ আছে একেলগে, হালধি, এয়া হৈছে কাজু পেষ্ট, কাজু বাদাম পিচি লোৱা হৈছে, এয়া পিঁয়াজ, চেনি, নিমখ, এয়া হৈছে বাটাৰ, এয়া হৈছে তেজপাত দুগিলা, লগতে দুটা লং, দুটা ইলাচি আৰু দুডোখৰ ডালচেনি, এগিলাচ গাখীৰ আৰু এটা গৰম মছলা, আৰু এয়া হৈছে পনীৰ আৰু এয়া হৈছে ৰিফাইণ্ড তেল। আমি এতিয়া কেৰাহী পাতি দিছোঁ, কেৰাহী গৰম হ'লে আমি ইয়াতে তেল দিম। আমাৰ তেল গৰম হৈ গৈছে এতিয়া। এতিয়া আমি ইয়াতে প্ৰথমে আদা ৰচুনৰ পেষ্ট আৰু জলকীয়া দিম। তাতে আমি সৰুকৈ কাটি থোৱা পিঁয়াজ দি দিছোঁ। সকলোবিলাক আমি চেনি দি পেলাই ৰঙা হোৱাকৈ ভাজিম। চেনি এই সৰু চামুচখনে মই 3 চামুচ দিছোঁ, লগতে জিৰা আৰু ধনিয়া পাউডাৰ, হালধি আৰু আজি গৰম মছলাটো আগতীয়াকৈ দিব লাগিব। অলপ ৰঙা হোৱাকৈ ভজাৰ পাছত ইয়াতে তেজপাত টুকিলা আৰু লং, ইলাচি, ডালচেনি যিকেইটা থৈছিলোঁ সেইকেইটা তাতে দি দিলোঁ, দি পেলাই পুনৰ ভাজিম। অলপ শুকোৱা যেন দেখিলে ইয়াত সামান্য পৰিমাণৰ পানী দি দিব। ইয়াত বিলাহীৰ পেষ্টখিনি দি দিব, লগতে কাজু পেষ্ট, উতলাৰ পাছত আপোনালোকে পনীৰখিনি দি দিব। পনীৰখিনি ভালদৰে তাত ডুব যাবলৈ দিব। পনীৰখিনি দিয়াৰ পাছতে আপোনালোকে ভালদৰে সিজিবৰ বাবে এখন ঢাকনাৰে ঢাকি দিব। প্ৰায় 5 মিনিট সময় ঢাকনা দিয়াৰ পাছত যেতিয়া বস্তুটো অলপ ডাঠ হ'ব তেতিয়া আপোনালোকে তাত বাটাৰ দি দিব। আপোনালোকে
আপোনালোকে দেখিছেই মই কিমানখিনি বাটাৰ দিছো তাতকে বেছি বাটাৰ নিদিব বাটাৰ দিয়াৰ অলপ পাছতেই তাৰ ওপৰত ধনিয়া দি দিব আৰু এতিয়া আপোনালোকে গেছ অফ কৰি দিব পাৰে আমাৰ সবজি হৈ গৈছে প্ৰায় এতিয়া মই গেছ অফ কৰি দিছোঁ